সমস্যাটো একচুয়ালি আজিৰ সমস্যা নহয়, এইটো 2001 চনত মই জনাত বসতি হৈছে, তাৰ পৰাই মানে এইটো সমস্যা। আপোনালোকে জানে হাগ্ৰামা মহিলাৰী বহুদিন শাসন কৰিলে আৰু ইয়াতে দনেশ্বৰ গয়াৰী EM হ'ল, MCLO হ'ল, বৰ্তমানো MCLO হৈ আছে, কিন্তু এই সকলো ৰাইজৰ কথা তেওঁলোকে চিন্তা কৰা নাই। আজি যিটো সমস্যা সঁচাকৈ দুখ লগা সমস্যা, যেতিয়া আমাক এই অঞ্চলৰ ৰাইজে জনাইছিলে, আমি যোৱা সোমবাৰৰ দিনা আমি ৰাইজৰ স্বাক্ষৰ জড়িত এটা এপ্লিকেশ্যন আমি উপায়ুক্ত মহোদয়ক আমি দিছোঁ আৰু আলোচনা কৰিছিলোঁ যে এইগৰাখনে সমস্যাটো সমাধান হ'ব লাগে। তেওঁ আমাক আশ্বাস প্ৰদান কৰিছিলে যে 2-4 দিনৰ ভিতৰত কিবা এটা কৰা যায় নেকি, বা অফিচিয়েলভাৱে মানুহ আহি মানে ৰোধ কৰাৰ ক্ষেত্ৰত কি ব্যৱস্থা লোৱা যায় এইখিনি কৰিব বুলি আমাক আশ্বাস প্ৰদান কৰিছিলে। আৰু বিধায়ক ডাঙৰীয়া এইবাৰ বানপানীত আমাৰ এই অঞ্চলত 3-4 বাৰকৈ আহি গৈছে তেওঁ, কিন্তু এইটো ঠাইত আজি আমি যেতিয়া তেওঁৰ লগত যোগাযোগ কৰিলোঁ, তেওঁ এজন মানুহ মৃত্যু হোৱাৰ কাৰণে তাতে অলপ ব্যস্ত আছে, তেওঁ আহিব পৰা নাই, হয়তো আবেলি মানত নহ'লে অহাকালি আহিব। গতিকে আমাক কৈছে যে আপোনালোকে যাই তেওঁলোকৰ সমস্যাখিনি মানে কেনেকুৱা ধৰণৰ আছে আমাক জনাওক, আৰু জনোৱাৰ পিছত বিধায়ক হিচাপে যিখিনি কৰিব লগা মাননীয় লৰেশ্বৰী ডাঙৰীয়াই কৰিব বুলি আমাক আশ্বাস প্ৰদান কৰিছে। আৰু আপোনালোকৰ প্ৰগ্ৰাম শেষ হোৱাৰ পিছত আমি এই অঞ্চলৰ ৰাইজৰ লগত আলোচনা কৰি পেলাই আমাৰ উপায়ুক্ত ডাঙৰীয়াক আমি পুনৰবাৰ লগ ধৰি এই সমস্যা মানে সমাধান কৰাৰ ক্ষেত্ৰত পুনৰবাৰ আমি আহ্বান জনাম, আৰু আমি আশাবাদী যে এই অঞ্চলৰ মানে যি সমস্যা এই সমস্যাখিনি সমাধান হ'ব। যাম, কালি যাম, পৰশুদিন যাম। ধনেশ্বৰ গোহাৰীক কয়বাৰ কমপ্লেইন কৰা হৈছে, অহা নাই, খালি আহিম আহিম বুলি কৈ আছে, কোনো মানুহ অহা নাই আমাৰ ইয়াতে। কিমান বছৰৰ পৰা এনেকুৱা সমস্যা চলি আছে? এইটোতো আজি কমচে কম 10 বছৰ ধৰি সমস্যা চলি আছে, কিন্তু আমি 2 বছৰ ধৰি মানে বিৰাট কষ্ট কৰি আছোঁ, ইমান দিনে আমাৰ ইমান কষ্ট নাছিল, 2 বছৰৰ পৰাই মানে ইমান কষ্ট হৈছে মানে কোৱাৰ মতো নাই, বহুত বেছি হৈছে। হ্যাঁ, পুৰা পানী হৈ আছে, মানে পানী হ'লে আমাৰ ইয়াতে উঠে, সেইকাৰণে আমি ইমান কমপ্লেইন। 4টা ঘৰ গ'ল, আৰু এটা ঘৰ, দুটা ঘৰ যাব, আৰু যোৱাৰ টাইম হৈছে। আৰু যদি আজি ধৰেন 2-4 দিনৰ মধ্যে যদি বানটো নহয় তাহলে এইটো আমাৰ ঘৰ ভাঙিব লাগিব, আৰু উপায় নাই, আমি এতিয়া কি কৰিম।